নমস্কাৰ স্বাগতম জনাইছো আপুনি চাইছে দুপৰ সংবাদ আৰু এই মুহূৰ্তত এক গুৰুত্বপূৰ্ণ খবৰ ব্ৰেকিং নিউজ মহানগৰ আৰক্ষীৰ জালৰ পৰা পলাইছে আসামীয়ে গোশালা আৰক্ষীৰ বেহুৰ পৰা পলাইছে এটা আসামী পুনৰ জনাম গুৱাহাটী মহানগৰ আৰক্ষীৰ জালৰ পৰা পলায়ন কৰিলে আসামীয়ে গোশালা আৰক্ষীৰ বেহুৰ পৰা পলাল এটা আসামী চুৰিৰ গোচৰত গ্ৰেপ্তাৰ হৈছিল আসামীটো চেইন থপিয়াই দিয়াৰ গোচৰত গ্ৰেপ্তাৰ হৈছিল শৰীফুল হক আৰু গৰিপুৰৰ পৰা আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰি আনিছিল অভিযুক্তটো গোলাঘাটৰ বেজবৰুৱা চাৰিআলিত ৰাজপথত জ্বলি উঠিল এখন ভাৰ্ণা বাহন হুৰাৰ ৰাগীত ষ্টাণ্ট কৰিবলৈ গৈ পোষ্টত খুন্দা মাৰিলে উদণ্ড যুৱকে আৰু তাৰ পিছৰ দৃশ্য আমি দেখুৱাম পোষ্টত খুন্দা মৰাৰ পিছতে দপদপাই জ্বলি উঠিল বিলাসী বাহনখন ঘটনাত আহত হৈছে তিনিজনকৈ যুৱক পৰৱৰ্তী সময়ত ঘটনাস্থলীত অগ্নি নিৰ্বাপক বাহিনীৰ লোক আহি উপস্থিত হৈ জুই নুমুৱাই আঘাতপ্ৰাপ্ত তিনি যুৱক ক্ৰমে ৰাজনীশ শইকীয়া ঋতিক গগৈ আৰু এলফ্ৰেড আলম বৰা চিকিৎসালয়ত ভৰ্তি কৰিছে আৰক্ষীয়ে তিনিওকে আনহাতে মাতাল এলফ্ৰেড আলম বৰাই হাস্পতালত চিকিৎসক আৰু চিকিৎসা কৰ্মীকো দুৰ্ব্যৱহাৰ কৰাৰ গুৰুতৰ অভিযোগ উত্থাপিত হৈছে প্ৰত্যক্ষদৰ্শীৰ মতে মাছটিখাৰে পৰা পুৱা লৈকে তীব্ৰ বেগত গাড়ী চলাই বাহনখন চলাই তাত উদ্ভণ্ডালি সৃষ্টি কৰি আছিল উদণ্ড চালকৰ উৎপাতত আতংকিত হৈ পৰিছিল বাতৰুৱা এটি গাড়ী ষ্টেণ্ডটো কৰি আছে আমি তাত হেৰি হোটেল আছে তাৰপিছত ফুল চিঙি আছোঁ ফুল চিঙাৰ পিছত গাড়ী কেনেকৈ এক্সিডেণ্টটো মাৰিছে মই জাপ মাৰি পেলাই জালিটোত নামি গৈছোঁ গাড়ী ষ্টাণ্ট কৰিছে গাড়ী ষ্টাণ্ট ঘূৰাইছে কেইজন আছিলে তিনিজন আছিলে তাৰপিছত আকৌ দুই পাৰি এনেকৈ ঘূৰি আহিলে বাছ ষ্টেণ্ডৰ পৰা আকৌ ঘূৰি পাই ফালে গ'লে ফিল্ডৰ ওচৰত গ'ল আকৌ ফিল্ডৰ পৰা এনেকৈ গৈছে তিনিবাৰ ইয়াতে গাড়ী ঘূৰাইছে ঘূৰাই মানে খুন্দাই দিছে তাৰপৰা ইয়াত গাড়ী মাৰি চাৰিবাৰ ইয়াতে ঘূৰালে গাড়ী হয় নি চিনি পাই নি মানুহ চিনি নাপাওঁ আজি য'ত আপোনাৰ বিহু চলি আছে তাতে আপোনাৰ ষ্টাণ্টটো তেওঁলোকে কৰিছে আমি আহিছোঁ যোৰহাটৰ পৰা বিহু কৰিবলৈ আমি আমাৰ দলটো ওলাই পিনি আমাৰ গেটৰ যেতিয়া সন্মুখ পাওঁ নহয় তেতিয়াৰ পৰা তেওঁলোকে বেছি ষ্টাণ্ট কৰিবলৈ লৈছে ষ্টাণ্ট কৰাৰ মুখে মুখে মানে আমাৰ একদম দলটোক মাৰেই প্ৰথমতে পাণ বচাইছে আমাৰ ল'ৰাই তাৰপিছতে আপোনাৰ তাত সেই স্কুলখনৰ ছাইডত গৈ পিনি সেইডোখৰতে ঘূৰাই আকৌ আহিলে আহি সেই দোকানখনৰ ফোনতে তাৰ পৰা আকৌ ঘূৰালে এনেকুৱাকৈ ঘূৰাইছে দোকানখনৰ মানে আপোনাৰ লাগু অৱস্থা তাৰ পৰা আহি ঘূৰি আহি ইয়াত এনেকুৱা মানে আপোনাৰ 100ৰ ওপৰত আছে ইয়াত তেওঁলোক এজাক বৰষুণত পুনৰ ডুব গ'ল গুৱাহাটীৰ বিভিন্ন ঠাই পুনৰ জলমগ্ন গুৱাহাটীৰ বিভিন্ন অঞ্চল নাৰেংগী নুনমাটি ৰুক্মিণী গাঁও চানমাৰীকে ধৰি কেইবাটাও পথত পানী হৈছে একাঠো পৰ্যন্ত পানীয়ে বুঢ়াইছে ৰাজপথ বানত ব্যাহত হৈ পৰিছে দৈনন্দিন জনজীৱন বাটপথ বানত বুৰ যোৱা যাতায়াতত এতিয়া ভীষণ জটিলতা আহি পৰিছে দুৰ্যোগ ভুগিবলগীয়া হৈছে বিশেষকৈ স্কুল কলেজৰ ছাত্ৰ ছাত্ৰীৰ লগতে সৰ্বসাধাৰণ লোকে উল্লেখযোগ্য যে অহা 2 পৰা 3 দিনলৈ গুৱাহাটী মহানগৰীত কিন্তু বতৰ বিজ্ঞান বিভাগেও আগজাননী দিছে যে বৰষুণ থাকিব আৰু 2-3 দিনলৈ মহানগৰীত এনেকৈ যদি বৰষুণ থাকে ইতিমধ্যে জলমগ্ন গুৱাহাটী মহানগৰীৰ বিভিন্ন ঠাই তাত কেনেকুৱা ধৰণৰ এটা জটিলতাৰ সৃষ্টি হ'ব পাৰে সেয়া নিশ্চয় অনুমান কৰিছে বতৰ অপৰিৱৰ্তিত অৱস্থাত থাকিলে পুনৰ মহানগৰীত হ'ব পাৰে ব্যাপক দুৰ্যোগ আৰু বান ভূমিস্খলনে পুনৰ বিধ্বস্ত কৰিব পাৰে বিভিন্ন প্ৰান্ত বিভিন্ন ঠাই এনেকৈ এতিয়া পানীত ডুব যোৱা দেখা গৈছে বিশেষকৈ নাৰেংগী নুনমাটি দিশে পানী বা কৰবাত পানী কিছু কমিছে কিন্তু বেছিভাগ ঠাইতে অপৰিৱৰ্তিত দেখা গৈছে আৰু এনেকৈ একাঠো পৰ্যন্ত পানীয়ে বুঢ়াইছে ইতিমধ্যে ৰাজপথ চানমাৰীতো পানী হৈছে গুৱাহাটী ক্লাবতো খবৰ আহিছিল যে পানী ৰাজপথত আৰু এই ধৰণে আসলতে এজাক বৰষুণৰ পিছতে পানী হোৱা দেখা গৈছে বহু ঠাইত আৰু এই মুহূৰ্তত আমি সংযুক্ত হৈছোঁ নুনমাটিৰ পৰা আমাৰ সাংবাদিক অজয় বৰ্মনৰ সৈতে অজয় ক'ত পানী হৈছে চাওক গীতাশ্ৰী আজি পুৱাৰ ভাগৰ পৰা আজি মুখলধাৰ বৰষুণ ৰাতিপুৱা প্ৰায় 8মান বজাত আজি মুখলধাৰ বৰষুণ হৈছিল আৰু তাৰ পিছতে গুৱাহাটী মহানগৰীৰ বিভিন্ন প্ৰান্তত ইতিমধ্যে কৃত্ৰিম বানৰ যি ভয়াৱহ পৰিস্থিতি সেই ভয়াৱহ পৰিস্থিতি দেখা দিছে আৰু বিভিন্ন স্থানত পাঞ্জাবাৰী জুৰিপাৰ হাটগাঁও নুনমাটি আদি বিভিন্ন স্থানত পুৱাৰ ভাগত এক কৃত্ৰিম বানৰ বিভীষিকাময় পৰিস্থিতি সৃষ্টি হৈছিল আৰু আমাৰ দলকৈ এই মুহূৰ্তত বানপানীৰ কৃত্ৰিম বানৰ যি পৰিস্থিতি কিছু পৰিমাণে হাম কাটিছে যদিও এই মুহূৰ্তত মই উপস্থিত হৈছোঁ মহানগৰীৰ হাটগাঁও পাত্ৰগুৰি সংযোগী যি ৰাজপথত সেই ৰাজপথত এতিয়া
এতিয়া দেখা গৈছে যে প্ৰায় কিছু কিছু স্থানত যদিও একাঠু পৰ্যন্ত পানী হৈছে আৰু কিছু কিছু স্থানত কিন্তু এবুকু পৰ্যন্ত পানী পৰিলক্ষিত হৈছে আৰু ক'ব লাগিব যে এজাক বৰষুণ হোৱাৰ পিছতে গুৱাহাটী মহানগৰীৰ বিভিন্ন স্থানত যি কৃত্ৰিম বান হয় সেয়া কিন্তু ডাঙৰ কথা নহয় কিন্তু কৃত্ৰিম বান হোৱাৰ পিছত বিভাগসমূহে যিসমূহ ব্যৱস্থা তেওঁলোকে ল'ব লাগে সেই ব্যৱস্থা নোলোৱাৰ পৰিপ্ৰেক্ষিততে এনেকুৱা ধৰণৰ এক ঘটনা প্ৰতিদিনে মহানগৰবাসীয়ে ভোগ কৰিবলগীয়া হয় আৰু এই হাতগাঁও পাঠ্যকুৰিৰ ৰাস্তা যি মূল পথৰ এই মূল পথৰ আমি দৃশ্য দেখুৱাইছোঁ প্ৰথম অৱস্থাত যদি আপুনি যি SFS স্কুল আছে সেই SFS স্কুলৰ সমীপত যদি আপুনি যায় প্ৰায় একাঠু পৰ্যন্ত পানী আছে আৰু তাৰপিছতে আপুনি যিমানে আগবাঢ়ি যাব সিমানে প্ৰায় পানী বাঢ়িছে প্ৰায় এবুকু পৰ্যন্ত পানী আছে আৰু ক'ৰবাত এই ঠাইখিনিত পানী আচলতে এজাক বৰষুণ দিলে এই ঠাইখিনিত এনেকৈ ডুব যায় তাত স্কুল আছে দৈনিক সেই স্কুল খোলা থাকে আৰু এনেকুৱা এজাক বৰষুণ দিয়াৰ লগে লগে তাত স্কুলত হাহাকাৰ লাগে বিশেষকৈ বা ওলাই যোৱাৰ ব্যৱস্থাখিনি কৰি দিয়া হোৱা নাই তাৰ ফলস্বৰূপে কিন্তু প্ৰতিদিনে এজাক বৰষুণ দিয়াৰ পিছতে এই স্থানটো এবুকু পৰ্যন্ত পানীৰে বুৰ যাবলগীয়া হয় আৰু যিসমূহ পথচাৰী আছে যিসমূহ লোক এইফালে অহা যোৱা কৰে তেওঁলোকে প্ৰতিদিনে যাতায়াতৰ ক্ষেত্ৰত দুৰ্ভোগ ভুগিবলগীয়া এক পৰিস্থিতিৰ সৃষ্টি হয় আৰু ক'ব লাগিব যে বাৰম্বাৰ আমি বৰষুণ দিয়াৰ পিছতে এই স্থানৰ বাতৰি আমি পৰিৱেশন কৰোঁ এই স্থানৰ নহয় মহানগৰীৰ বিভিন্ন স্থানৰ আমি বাতৰি পৰিৱেশন কৰোঁ তাৰ পিছতে কিন্তু বিভাগসমূহে দায়িত্বসমূহ নোলোৱাৰ ফলত এনেকুৱা ধৰণৰ এক পৰিস্থিতিৰ সৃষ্টি হৈছে আৰু ক'ব লাগিব যে এই পথটোত যিহেতুকে পুৱাৰ ভাগতে প্ৰায় 8মান বজাৰ পৰা বৰষুণ জাক আৰম্ভ হৈছিল তাৰে পিছতে সম্পূৰ্ণ পথছোৱা প্ৰায় আধা কিলোমিটাৰতকৈ অধিক পথছোৱা এতিয়া পানীৰে বুৰ গৈ আছে আৰু তাৰপিছতে যিসমূহ লোক স্কুল কাছাৰী অফিচ কাছাৰীলৈকে যাবলগীয়া হৈছিল তেওঁলোকে যিসমূহ ডাঙৰ বাহন আছে ট্ৰাক আছে বা ভেন আছে অটো ভেন আছে তেওঁলোকে সেইবিলাকত উঠি তেওঁলোকে ৰাস্তা পাৰ হ'বলগীয়া আছে আৰু বহুকেইখন বাহন এতিয়া পানীত বুৰ গৈ আছে আৰু বহুখিনি বাহন ইতিমধ্যে বিকল হোৱাও পৰিলক্ষিত হৈছে ক'ব লাগিব যে পুৱাৰ ভাগৰ পৰা আৰু ইতিমধ্যে আপুনি জনাইছে যে বতৰ বিজ্ঞান বিভাগে জনাইছে যে আগন্তুক 3টা দিনলৈকে বৰষুণ অব্যাহত থাকিব আৰু এনেকুৱা ধৰণৰ বৰষুণ হ'লে মহানগৰীৰ কেতবোৰ নতুন নতুন অঞ্চলো কৃত্ৰিম বানত বুৰ যোৱাৰ পূৰ্ব আশংকাই দেখা দিছে গীতাশ্ৰী আচলতে তাত আশংকা চাৰিওপিনে আৰু 2-3 দিন যদি এনেকৈ বৰষুণ হৈ থাকে তেনেহ'লে কিন্তু কিছু কিছু বিশেষকৈ এই ধৰণৰ অঞ্চলসমূহ তাত হাহাকাৰ অৱস্থা হ'ব আমাক আপুনি দৃশ্যবোৰ দেখুৱাই গৈ থাকক আমি আনগৰাকী সাংবাদিকৰ সৈতে দীপাংকৰ দাসৰ সৈতে সংযুক্ত হ'ম দীপাংকৰ এইখিনি সময়ত আপুনি ক'ত উপস্থিত আছে আৰু পানী ক'ত হৈছে কি খবৰ আহিছে কিমান পানী হৈছে নিশ্চয় গীতাশ্ৰী বৰষুণৰ প্ৰভাৱ গুৱাহাটী মহানগৰীত বাৰুকৈ দেখিবলৈ পোৱা গৈছে আৰু এখন বিবাহ অনুষ্ঠান আছে আৰু বিবাহৰ বাবে এইদৰে সামগ্ৰী বজাৰ কৰিছে এজন লোকে বাইকখন এটা মূৰত থৈছে আৰু আনটো ফালে এই মানুহজনে হাতত বজাৰৰ টোপোলাটো লৈ আগবাঢ়িছে বিয়াত পানী উঠিছে নে নাই বিয়াত পানী উঠা নাই এইখিনিতে মানে জিকি যাব লাগিব আৰু ৰাস্তা হয় জিকি যাব লাগিব বাইক ইফালে থলে নেকি বাইকে নিব নোৱাৰে নাই বাইক নিব নোৱাৰে এই কি ফুল বিয়াৰে ফুল আৰু মই বৰ্তমান গুৱাহাটীৰ নুনমাটিত উপস্থিত আছোঁ আৰু নুনমাটিৰ বৃহত্তৰ এলেকা বৰ্তমান পানীৰ তলত গীতাশ্ৰী আৰু অঞ্জন আছে মোৰ সহযোগী অঞ্জনে যদি কেমেৰাটো পিছপিনে দেখুৱায় তেতিয়াহ'লে আগলৈ যাব নোৱাৰা এটা পৰিৱেশ 2-এখন বাহন চলাচল কৰিলেও কিন্তু দেখিছোঁ আমি যে খুব বিপদজনকভাৱে বৰ্তমান আহ যাহ চলিছে এই পথছোৱাৰে আৰু এয়া হৈছে গুৱাহাটীৰ হাতগাঁও আমচাং এই যিটো বৃহত্তৰ এলেকাৰ মূল সংযোগী পথ এই পথটোত আৰু এই পথটোত কিছু সময় পূৰ্বলৈকে এখন বাহনৰ আধালৈকে পানীত ডুব গৈ থকা কিছু দৃশ্যাংশ এই মুহূৰ্তত ভাইৰেল হৈছে কিন্তু কিছু পানী কমিছে আৰু বৰষুণ যাক কিন্তু কিনকিনীয়াকৈ বৰ্তমানো কিন্তু এক প্ৰকাৰ অব্যাহত আছে ৰাতিপুৱাৰ যিখন আমাৰ প্ৰথম বুলেটিন আছিলে গীতাশ্ৰী আপুনি ষ্টুডিঅ'ত আছিল আমি ফিল্ডত আছিলোঁ 8:15 সেয়া সময় আছিলে আৰু গুৱাহাটীত 8:15 পৰা যি মুখলধাৰ বৰষুণ সেয়া বৰ্তমানো কিন্তু ঠায়ে ঠায়ে অব্যাহত আছে আৰু যাতায়াত ব্যৱস্থা সম্পূৰ্ণৰূপে বন্ধ হোৱাৰ দৃশ্য এই মুহূৰ্তত আমি দেখিছোঁ 2-এখন বাহন আহিছে দুইটো মূৰৰ ফালৰ পৰাই কিন্তু বাহনসমূহ ঘূৰাই তেওঁলোকে এই যাত্ৰাৰ সংগী হ'ব বিচৰা নাই কাৰণ বহুকেইখন বাহন বিকল হৈ পৰিছে দুচকীয়া বাহন বহুখিনি বিকল হৈছে স্কুল কলেজলৈ ছাত্ৰ ছাত্ৰীসকল গৈছে ঠিকেই কিন্তু ঘৰলৈ সঠিক সময়ত ঘূৰি আহিব পায় নে নাপায় সেয়াও এটা এই মুহূৰ্তত অভিভাৱকসকলৰ মাজত এটা ডাঙৰ প্ৰশ্নৰ চিন হিচাপে বিবেচিত হৈছে আৰু সহযোগী অঞ্জন ডেকাই এই মুহূৰ্তত দেখুৱাই আছে নলা ৰাজপথ এক প্ৰকাৰ একাকাৰ আৰু এই ঠাইখিনি যদি দেখুৱাওঁ তেতিয়াহ'লে ইয়াত এখন স্কুলৰ বেনাৰ আছে ভিতৰত এখন স্কুল আৰু স্কুলৰ বাহিৰত থকা ইয়াত প্ৰকাণ্ড নলাৰ পানী আৰু এয়া যদি আমি চাওঁ ৰাজপথৰ পানী এই মুহূৰ্তত একাকাৰ আৰু আমি এই মুহূৰ্তত এই দৃশ্য দেখুৱাই আছোঁ
য'ত আমি দেখিছোঁ ৰাজপথ উপপথ নলা সকলোখিনি একাকাৰ হৈ পৰে অৰ্থাৎ মুহূৰ্তে মুহূৰ্তে বিপদ সন্মুখত প্ৰতিটো খোজ খপি খপি দিবলগীয়া হয় দীপাংকৰ তাত যিবোৰ পানী বা যিখিনিলৈকে পানী উঠিছে তাত দেখা গৈছে যে যিকোনো মুহূৰ্তত এটা ডাঙৰ অঘটন ঘটিব পাৰে যদিও বা এইবাৰ মুখ্য সচিবৰ তৎপৰতাত কিছু তৎপৰতা দেখা গৈছে সংশ্লিষ্ট বিভাগসমূহৰ বা কৰ্তৃপক্ষৰ কিন্তু কিমান আচলতে একেবাৰে শেষ মুহূৰ্তত বাৰিষাত কাম কৰি কিমান এই ধৰণৰ সমস্যা সমাধান কৰিবলৈ সক্ষম হ'ব সেয়া এটা ডাঙৰ প্ৰসংগ মাত্ৰ এটা সপ্তাহ পূৰ্বে গীতাশ্ৰী যেতিয়া বৰষুণ জাক আহিছিল দেখিছিলোঁ গুৱাহাটীৰ ঠায়ে ঠায়ে কিন্তু কৃত্ৰিম বানৰ বিভীষিকাময় পৰিৱেশ আমি দেখিছিলোঁ কিন্তু আজি যদি চোৱা যায় যোৱা 4-5টা দিন ধৰি গুৱাহাটী পৌৰ নিগমে ঠাই বিশেষে তেওঁলোকে নলা নিষ্কাশনৰ কাম কৰিছে অৰ্থাৎ বাৰিষা আহি পালেই গুৱাহাটী মহানগৰৰ ব্যাগুম যিকেইটা বিভাগ আছে বিভাগকেইটাই যেন টোপনিৰ পৰা সাৰ পায় তেওঁলোকে কামত লাগি যোৱাৰ এক প্ৰকাৰ দেখিবলৈ পাওঁ কিন্তু একেই ধৰণৰ ছবি পানী গুৱাহাটীৰ কৃত্ৰিম বানৰ যিখন ছবি সেয়া কিন্তু আমি যিদৰে দেখি আহিছোঁ সেয়া কোনো পৰিৱৰ্তনৰ ছবি কিন্তু দেখিবলৈ পোৱা নাই বিশেষকৈ আমি VIP ৰোডত দেখিছোঁ পানী হৈছে গুৱাহাটীৰ ৰুক্মিণী গাঁৱত কিন্তু আজি খুব ভাল কথা যে বৰষুণ জাক আহিলেও কিন্তু সেই পূৰ্বৰ ধৰণৰ ছবি কিন্তু আজি ৰুক্মিণী গাঁৱত দেখিবলৈ পোৱা নাই একেদৰে আমি গুৱাহাটীৰ LMB ৰোড যিটো চানমাৰীৰ উৰণ সেতুৰ তলত তাতো পানী হৈছে একেদৰে পানীৰ মাজেৰে একাংশ লোকে এইদৰে হাৰাশাস্তিৰ সন্মুখীন হৈ তেওঁলোকে আহা চলাইছে দুই এখন ৰিক্সা চলি আছে ৰিক্সা চলিলেও কিন্তু পথৰ মাজত থকা প্ৰকাণ্ড গাঁতত ৰ'ব মই ঠেলি দিছোঁ অলপ ৰ'ব এখন ৰিক্সা এই মুহূৰ্তত এইদৰে আবদ্ধ হৈ পৰিছে গাঁতৰ মাজত আৰু কিছু সহায় কৰিছোঁ আৰু এইদৰে দুজন লোক এইদৰে ৰিক্সাত উঠি আহিছে টকা তেওঁলোকে দুগুণ দিবলগীয়া হৈছে আৰু সেই দুগুণ টকা দি তেওঁলোকে এই পানীৰে তেওঁলোকে ওপৰেৰে বৰ্তমান তেওঁলোকে যাতায়াতৰ যিটো সুবিধা সেয়া সুবিধা ল'বলগীয়া হৈছে বহু ৰিক্সাত তেওঁলোকে তেনেকৈ উঠি আচলতে গৈছে আপোনাৰ জৰিয়তে আমি দৃশ্যটো দেখিলোঁ আৰু সমান্তৰালকৈ বহুতৰে গাড়ী বেয়া হৈছে তেনে পৰিপ্ৰেক্ষিতত খৰচ বাৰিষা অহাৰ লগে লগে কিছু কিছু অঞ্চলৰ বাসিন্দাৰ বাবে এই ধৰণৰ এটা অতিৰিক্ত খৰচ তেওঁলোকে যেন অতিৰিক্ত পুঁজি এটা ৰাখি থ'ব লাগে ক'ৰবাত গাড়ীখন বেয়া হ'ব পাৰে ক'ৰবাত ঘৰৰ পানী সোমাব পাৰে ঘৰত পানী সোমাই বয় বস্তু নষ্ট হ'ব পাৰে সেয়া সঁচাকৈ এইখন এখন জ্বলন্ত ছবি আমি দেখোঁ অনিল নগৰ নবীন নগৰত যে বৰষুণ জাক যোৱাৰ পিছত সেয়া ৰুক্মিণী গাঁৱতো আমি দেখিছিলোঁ যে কিদৰে তেওঁলোকে 3-4 দিন সময় ধৰি তেওঁলোকে ঘৰৰ ভিতৰৰ পৰা বোকা নিষ্কাশন কৰিবলৈ তেওঁলোকে সময় অতিবাহিত কৰিব লাগে বাহন বিকল হয় বহুকেইখন বাহন আমি দেখিছিলোঁ পূৰ্বতে ঠেলি আহিবলগীয়া হৈছিল বিকল হৈ পৰিছে ঠিক একেধৰণৰ দৃশ্য এটা দেখিছোঁ এই মুহূৰ্তত অঞ্জন কেমেৰাটো অলপ আপুনি জুম কৰক দেখিছোঁ এখন বগা ৰঙৰ স্কুটি এজন বয়োজ্যেষ্ঠ লোকে চলাই আহিছে আহি আতপাততে সেই লোকজনেই বাহনখন ঠেলি অহাৰ এটা উপক্ৰমৰ নিচিনা এখন ছবি আমি মুহূৰ্তত দেখিছোঁ দুই এখন ৰিক্সা চলিছে ৰিক্সাসমূহ আতপাতত প্ৰকাণ্ড গাঁতত আবদ্ধ হৈ পৰিছে কিছু পূৰ্বে দেখুৱাইছিলোঁ যে বিয়াৰ অনুষ্ঠান বিয়াৰ বজাৰ কৰিছে বাইকখন আতপাতত ৰাখি হাতত টোপোলা লৈ বিয়ালৈ মানুহ আগবাঢ়ি গৈছে গতিকে এয়া এখন জ্বলন্ত ছবি গুৱাহাটী মহানগৰীৰ এয়া গুৱাহাটীৰ সাতগাঁও নুনমাটি আপুনি চানমাৰী গুৱাহাটীৰ পাণ্ডু এলেকা এক্সেল কেয়াৰ আৰু এক্সেল কেয়াৰৰ পৰা যিটো আমি খবৰ পাইছোঁ বৰা গাঁৱত যে ৰাষ্ট্ৰীয় ঘাইপথত বৰ্তমান যাতায়াত ব্যৱস্থাটো এক প্ৰকাৰ ব্যাঘাত জন্মিছে এয়া জালুকবাৰীৰ পৰা খানাপাৰা অভিমুখী হওক বা খানাপাৰাৰ পৰা জালুকবাৰী সম্পূৰ্ণ ৰাষ্ট্ৰীয় ঘাইপথৰ বৰ্তমান যিসমূহ ছাৰ্ভিচ লেন আছে সেই ছাৰ্ভিচ লেনসমূহত এক প্ৰকাৰ পানীৰে ডুবি যোৱা এটা পৰিৱেশ আৰু তাৰে মাজত যাত্ৰীসকলে হাৰাশাস্তিৰ সন্মুখীন হৈছে গতিকে আমি পুৱাতে কৈছোঁ আমি গুৱাহাটীৰ বতৰৰ বহু ঠাইত আচলতে পানী হৈছে আৰু বৰষুণ যদি আগন্তুক সময়ছোৱাত এনেকৈ থাকে অব্যাহত তেনেহ'লে পৰিস্থিতি জটিল হ'ব সেয়া অনুমান কৰিব পৰা যায় আমি আপোনাক কম অনুৰোধ কৰিম যে আপুনি দৃশ্যবোৰ দেখুৱাই গৈ থাকক অজয় বৰ্মনো আমাৰ সৈতে সংযুক্ত হৈছে অজয় পানী কিমান কমিল পুৱাৰ ভাগৰ পৰা এতিয়ালৈকে পানী কিমান কমিছে সন্নিষ্ক চাওক গীতাশ্ৰী পুৱাৰ ভাগৰ যি আমি দৃশ্য আমি আবদ্ধ কৰিছিলোঁ কেমেৰাত আমাৰ সেই পুৱাৰ ভাগত মই ইতিমধ্যে জনাইছোঁ যে যদি আপুনি এই স্থানলৈকে এই পথটোৰে আহে প্ৰথম অৱস্থাত আপুনি প্ৰায় একাঠু পৰ্যন্ত পানীৰ পৰা আপুনি আৰম্ভ কৰিব লাগিব তাৰপিছত আপুনি ঠায়ে ঠায়ে এবুকু পৰ্যন্ত পানী বা তাতকৈ অধিক কিন্তু পানী আপুনি ইয়াতে খচি কিনে আগবাঢ়িব লাগিব কিন্তু এই মুহূৰ্তত পানী কিছু কমিছে যদিও বা মই কৈছোঁ যে যদিও বা নলাসমূহৰ যিসমূহ নলাসমূহৰ ড্ৰেইনেজ ছিষ্টেমটো আছে বা যি বিজ্ঞানসন্মত পদ্ধতিৰে বনোৱা হৈছিল নে নহৈছিল সেইটোও মই নাজানো ক'ব লাগিব যে পানীসমূহ যিহেতুকে নলাৰে ওলাই যাব লাগে সেই নলাৰে পানী যোৱাৰ ব্যৱস্থাটো বৰ্তমান নাই তাৰ কাৰণে ঘণ্টাৰ পিছত ঘণ্টা ধৰি ইয়াতে আপুনি যদি যিকোনো সময়ত আহিলে এই স্থানত আপুনি পানী পাবই আৰু ক'ব লাগিব যে বিপদসংকুল যাত্ৰা বুলি ক'ব লাগিব ইতিমধ্যে সতীৰ্থ দীপাংকৰে কৈছে যে বাহনসমূহ আধাতে বিকল হোৱা পৰিলক্ষিত হৈছে বা কিছু আধা সংখ্যক বাহন কিন্তু উভতি যোৱাও পৰিলক্ষিত হৈছে ৰাস্তাৰ মাজত আপুনি যদি চাই প্ৰকাণ্ড গাঁত আছে সেই গাঁতসমূহত
খুন্দা খাইছে, কোনোবা লোক বাগৰিও পৰিছে। কিন্তু সেয়া কিন্তু বিভাগসমূহে আমি প্ৰতিদিনে বাতৰিসমূহ প্ৰচাৰ কৰি আছোঁ, বিভাগসমূহৰ কিন্তু চকু পৰা নাই। যদিও বানপানী ৰোধ কৰিব পৰা নাই, সামন্তৰালকৈ পথৰ কিন্তু দুৰৱস্থা, সেই পথৰ দুৰৱস্থাৰ কাৰণেও কিন্তু সামন্তৰালকৈ যাত্ৰীসমূহে পথচাৰীসমূহে কিন্তু বিপদত ভোগ কৰিবলৈ বিপদত তেওঁলোকে যাতায়াত কৰিবলগীয়া হৈছে। আৰু সামন্তৰালকৈ এখন অটো আহি আছে, যদি সম্ভৱ হয় অটোখনৰ দৃশ্যসমূহ দেখুৱাম। অটোখন প্ৰায় আধালৈকে বুৰ যায়, কিছু কিছু স্থানত অটোখন আধালৈকে বুৰ গৈছে আৰু তাৰপিছত গাঁতত খুন্দা খাইছে। আৰু এনেদৰে যদি দুচকীয়া বাহন হয়, তেওঁলোকে ৰাতিপুৱাৰ ভাগত আমি দৃশ্য কিছু সংগ্ৰহ কৰিছিলোঁ, সেই দৃশ্য কিন্তু বহুকেইখন বাহন ইয়াতে বাগৰি পৰা পৰিলক্ষিত হৈছে, আঘাতপ্ৰাপ্ত হোৱা পৰিলক্ষিত হৈছে। কিছু দূৰত এখন দুচকীয়া বাহন আহি আছে, সেই দুচকীয়া বাহনখন কিন্তু বিকল হৈ পৰিছে আৰু যাৰ বাবে নেকি যিজন চালকে সেই বাহনখন চলাই আহি আছে তেওঁ কিন্তু ঠেলি ঠেলি আহিবলগীয়া হৈছে। গীতাশ্ৰী, আৰু ক'ব লাগিব যে এক বিভস্ত পৰিস্থিতি, যিহেতুকে জনাইছোঁ যে আগন্তুক 3 দিন ধৰি মহানগৰীত এনেদৰে যি বতৰ বিজ্ঞান কেন্দ্ৰই জনাইছে 3 দিন ধৰি বৰষুণ অব্যাহত থাকিব। গতিকে 3 দিন এটা দিনৰ পৰিৱেশ এয়া। এটা দিনে আচলতে এই বৰষুণত পাৰ কৰা টান। ক'ৰবাত ক'বলৈ গ'লে এই ধৰণৰ বৰষুণ হ'লে এই অঞ্চলবাসীৰ কথা এবাৰ চিন্তা কৰক। আৰু অজয়, আপোনাৰ পৰা বিদায় ল'ম, দীপাংকৰ আপোনাৰ পৰা বিদায় ল'ম। কিন্তু আগন্তুক যিখিনি সময় 2-3টা দিনত আৰু বিশেষকৈ আজিৰ দিনটোত কিন্তু গুৱাহাটী মহানগৰীৰ অৱস্থা আৰু সমান্তৰালকৈ ডিমা হাছাও, শ্ৰীভূমি, হাইলাকান্দি, কাছাৰত কিন্তু অৰেঞ্জ এলাৰ্ট জাৰি কৰা হৈছে। আছে কি নাই বুলি নাজানো মই, কিন্তু জেন জি বুলি যে আমি কৈ থাকোঁ 18 to 19 years 6,42,000 and 20 to 29 years, মানে যদি মই 18 to 29 বুলি জেন জি বুলি ভাবি লওঁ, তো 20 to 29 years were 66,68,000. So from 18 to 29 যদি মই এজ গ্ৰুপটো চাবলৈ যাওঁ, so the number of voters were almost 73 lakhs. Out of 2,50 lakh voters, 73 lakhs voters are in the age group of 18 to 29, right? 18 to 29 taken together. We had 31,490 polling stations, including the auxiliary which were created, and there were urban polling stations 3,775, rural polling stations 27,715, and the polling station locations were 19,585. That means there were many polling station locations with multiple polling stations where we went for poll. The highlights of the entire poll process was that we were able to convince our PWD employees, persons with differential ability, GMR employees. They came forward and they set up 15 numbers of polling stations, 15. So অসমত আমি 15টা পলিং ষ্টেচন আমি PWD মেনেজ পলিং ষ্টেচন, মানে তাত গোটেই ষ্টাফটো PWD আছিলে আমাৰ, যি একেটা পলিং ষ্টেচন ছেট আপ কৰিলে। দেৰ ৱাৰ ৱুমেন মেনেজ পলিং ষ্টেচন 4021, which were exclusively women managed polling stations throughout the state of Assam. There were 126 model polling stations, and as you know that there were 722 candidates who were in fray during the poll process. Just applying the voter turnout just related to electoral data, just to give you a perspective कि आमी जेतिया राज्य माने पोलলৈ গৈছে আমি কি electoral base to লৈ কেনেকৈ আমি পোললৈ গৈছো. Now let us come to the actual poll. In the last 5 assembly elections, I am just trying to give you the figures of last 5 assembly elections. We'll share with you this data, don't worry. In 2001, the voter turnout ratio was only 75.16%. In 2006, it was 75.72%, state average boli koya suma. In 2011, it became 76.05, minor increase. In 2016, it jumped 84.64. Then in 2021, maybe some post-COVID effect, it came down to 82.02. Similarly, if I see the voter turnout ratio in the Lok Sabha elections, in the last 5 Lok Sabha elections, in 2004 it was only 69%. In 2009 it was again 69.58%. In 2014 it was 80.13. So it jumped in 2014. In 2019 it became 81.55.
and in 2024 it was 81.56. So it remained around 81% over the last 82% over the last decade. Jadi ami saw. Now this time it has jumped, and as we all know that it has jumped to almost nearing 86%. Now I will just like to highlight the 5 districts which had the highest voting percentage. District as well as constituencies I will spell out. The 5 districts with the highest voting percentage in these elections. South Salmara was having a voting percentage of 95.6%. Dhubri district cumulatively, their 5 constituencies had a voting percentage of 95.21%. Barpeta district had a voting percentage of 93.32%. Golpara again very similar, 93.27%, and Bongaigaon district had 92.77%. District as a whole. And the lowest voter turnout ratio, the lowest 5 districts. Kamrup Metro tops the list with urban apathy maybe, I don't know, 77.51%. The lowest voter turnout combining all the metro 5 constituencies. Tinsukia district 79.36%. Dhemaji 79.74%. Karbi Anglong 80.09% and Jorhat 80.61%. These were the lowest 5 VTR districts. But if I come to constituencies, the ratio is further spectacular. The 5 assembly constituencies with highest voter turnout ratio. The highest voting percentage was in 9 Bir Singh Jarua LAC. It was 96.54%. In Jaleshwar, that is under Golpara, 96.28%. In Gauripur, again under Dhubri, 96.07%. Siri Jangram, it was 95.82% in Bongaigaon district. In Mankachar, it was 95.61% LAC percentage. Then in 5 LACs with lowest voter turnout ratio, the lowest voter turnout ratio was in New Guwahati, 72.37%. Then followed by Dispur, 75.04%. Followed by Guwahati Central, 76.07%. Followed by Tinsukia, 78.12%. And followed by Difu LAC, 78.18%. तो আমি যদি চাবলৈ যাওঁ কি অসমৰ যে 5টা অক্টকে যে কম মানে ভোটিং পার্সেন্টেজ হইছে 5টা এলএসি তার মাঝে পৰা 3টা আমাৰ কামৰূপ মেট্ৰো জিলাৰে 3টা কনস্টিটুৱেন্সি নাও পোলিং হৈ গল এতিয়া আমি এটু পৰ্যায়লৈ আহিলো আপোনালোকে জানে এতিয়া আমি we have been keeping a very strict guard on the strong rooms with proper CCTV coverage where the agents of the all the candidates candidate agent তেওঁলোকে CCTV ফুটেজ সন্মুখে বহি আছে আৰু ক্যান্ডিডেট বা ইলেকশন এজেন্ট যদি তেওঁলোকে মাঝে মাঝে যায় strong room or দরজা তো চাব ইচ্ছা করে then there is a provision where the RO or the ARO takes them on tour আৰু তেওঁলোকক যায় এই বস্তুটো দেখুৱায়. In fact, I had also personally toured when the strong rooms were being set up all 35 districts of Assam except Majuli and all 34 except Majuli and in the recent past I have already visited 11 districts where I have personally seen the counting arrangements. I am supposed to see 10 as per the guidelines, but I have already visited 11 and I am visiting 4-5 more over the next 3 days, especially the sensitive districts. So I am visiting those districts. The total number of counting centers, यदि मैं कोबोले जाऊँ, the counting districts are 35. So counting is being held in 35 district headquarters. So no counting in subdivision. आप लोगों के जाने हमें DO ते subdivision पूरा उठाए दिसो after the parliament election. So counting is being done at district headquarters, but there are 40 counting centers. माने the कोकराझार, तिनसुकिया और जोरहाट जिला দুটা কাউন্টিং সেন্টার আছে মানে এটা স্কুল হতে বা এটা ইনস্টিটিউশন হতে তেওঁলোকে গোটেইখিনি এলএসি তার স্ট্রং রুম তার ইভিএম কাউন্টিং রুম তার পোস্টাল ব্যালট কাউন্টিং রুম আপোনালোকে জানে এতিয়া পৰা পোস্টাল ব্যালট মানে লাস্ট 2 ইলেকশন পৰা বহুত ইম্পর্টেন্ট হৈ পৰিছে স্পেশালি নতুন গাইডলাইন পিছত যেতিয়া পোস্টাল ফেসিলিটেশন সেন্টার পোস্টাল ভোটিং সেন্টার হোম ভোটিং হেটা তেতিয়া পোস্টাল ব্যালট বহুত বেছি আহি যায় হেতু কাৰণে পোস্টাল ব্যালট হ্যাজ টু বি কাউন্টেড সেপারেটলি ইন আ সেপারেট হল. So हे केटा वस्तु करने इन कोकराझार तिनसुकिया और जोरहाट তেওঁলোকে দুটা ইনস্টিটিউশন বাসি से while in Nagaon there are 3 institutions government boys government girls और এটা ডপসন স্কুল কি বাটা আছে মই যোৱা কালি ভিজিট কৰিছো Nagaon
তো মানে তাৰ তিনিটা ইনষ্টিটিউশ্যন য'ত তেওঁলোকৰ 7টা LAC spread out আছে. So there are 40 counting centers. Election Commission has deployed 126 counting observers. মানে প্ৰত্যেক assembly constituency কাৰণে এজন IAS officer from a different state. মানে এই IAS officer কেডাৰো অসম নহয়, হোম ষ্টেটো অসম নহয়. তেনেকুৱা IAS officer 126টা জন অফিচাৰ বেলেগ বেলেগ ৰাজ্যৰ পৰা অলৰেডি ডেপুট কৰিছে. And observers are landing in Assam either on first evening or on second morning as per the schedule given by the Election Commission. So observer কেজন প্ৰত্যেক সমষ্টিৰ কাৰণে এজন observer থাকিব counting processত, so that counting is neutral and goes as per the guidelines. তাৰপিছত we are engaging almost 5,981 counting officials for the counting across the state, almost near to 6,000, 5,981 counting officials. We are engaging 2,348 micro observers, মানে central government employees. প্ৰত্যেক টেবলত এজন central government employee থাকিব as micro observer to keep a watch on the counting officials, so that কোনো counting official either inadvertently or knowingly ভুল কৰিব নোৱাৰে. তেওঁলোকে চকু ৰাখিব, তেওঁলোকে গোটেই বস্তুটো যেতি ৰিজাল্টটো ওলাব, কি টেবুলেশ্যন হৈছে, টেবুলেশ্যন টেবলত থাকিব, তেওঁলোকে আৰু টেবলত থাকিব. এভৰি টেবল দেৰ উইল বি এ মাইক্ৰ' অবজাৰ্ভাৰ, a central government employee who will keep a watch on the entire counting process and will report to the observer regarding the fairness of counting at each table. 348, 2348. Then if I come to the security arrangements, we have already deployed 25 companies of CAPF for the strong room guarding as per the guidelines given by the Election Commission. These companies are there since 9th April, মানে polling পিছৰ পৰা তেওঁলোকে তাতে আছেই, আৰু এইটো নতুন নহয়, তেওঁলোকে থাকিবই till we after counting, next day after counting, when we shift the machines to the EVM warehouse. Then there are almost 13 companies and 1 platoon of state armed police, which is in the second cordon. Innermost cordon to whole CAPF, second cordon whole state armed police, which is permanently deployed since the poll day 9th April pisot teloke tat ase. Then for strong room locations we are tomorrow on 4th engaging 800 unarmed police personnel also, who will keep a close watch in plain clothes at the strong room locations. Apart from this, we are engaging 2 companies of CRPF, especially in metro, for static duty. 93 companies of Assam SAP are already deployed in the districts. They are for taking care of any post counting, if there is some issue in any district, to take care of this. And 85 number of assault group commandos have also been deployed in various locations as per the sensitivity to handle any situation. The guidelines from the commission are that post counting, through you I will like to request the political parties and the candidates, we will also issue an advisory to the we asked the DCs in fact to issue an advisory to the candidates. The DCs will be holding a meeting with the candidates on first. Post counting, the victory processions or such type of gatherings should be regulated or restricted, so that there are no unnecessary clashes between different factions or political parties. So there is a guideline from the commission which we are sharing with the DOs, and the DOs and SSPs, we are asking them to talk to the national and state parties representatives and the candidates at the district level regarding this, because commission expects that though there will be celebrations by those who will win, but it should be regulated and restricted, so that there are no unnecessary clashes and there are no law and order situations which may be created. But again, Assam Police is prepared. The entire local police will be available with sufficient strength. The DGP will have a separate meeting with the SSPs, maybe on the video conference regarding this, to make sure that there is no post counting violence in the state.
regarding postal ballot, so far regarding up to the date of poll, P-1 day before the day, 1 day before the day of poll, you know that home voting stops 1 day before the date, PVC stops 2 days before the date, and PFC also stops P-1 day. So up to that point of time, in entire state, 1,19,463 postal ballots were casted. 1,19,119,463 electors had exercised their franchise through postal ballot in the PFCs, PVCs and home voting. तार पिছত होम वोटिंगो নহয় PVCও নহয় PFCও নহয় মাত্ৰ এতিয়া আমাৰ 4 তাৰিখলৈ পুৱা up to 7:59 AM whatever we will receive from the postal department from service voters কাৰণ আপোনালোকে জানে পোস্টাল ব্যালট আজি ডেটত মানে বাই পোস্ট খালি সার্ভিস ভোটাৰৰে আহে বাকি কাৰো মানে নামে পোস্টাল ব্যালট কিন্তু বাই পোস্ট না আহে এটো আমি আইদার পিএফসি অর পিভিসি নহলে হোম ভোটিং নামে পোস্টাল ব্যালট তা সো হেকেটা নম্বৰ ফ্রিজ হৈ গল অলরেডি এই নম্বৰটো আমি আগত প্ৰেছক দিছো আমি কমিশনক তো পঠাইছো এন্ড just to give you an idea কি মানে almost 83,000 মানুহ ইয়াৰ মাজত আছিলে জি আমাৰ ইলেকশন অফিচিয়ালস more than 26,000 were senior citizens of 85 plus age ji kejon home voting use korise and around 700 were voters in essential services ji eketa facility use korise so service voter number to ami daily change hoy ase karon daily district e mane nijor office ei bostu tu pai ase so whatever they receive they have a fixed system of calling the contesting candidates or their agents every day in the evening কাৰণ তেওঁলোকে ইভিনিংত যি পায় ইভিনিং লৈ তেওঁলোকে কেণ্ডিডেট সন্মুখে এই বস্তুটো দেখুৱায় কি একেটা আহিছে এইটো সমষ্টিৰ আৰু তেওঁলোকে পোস্টাল ব্যালটৰ ষ্ট্ৰং ৰুম খোলে তাতে থৈ আকু বন্ধ কৰে আকু সিল কৰে so this is a daily activity which is going on in the field so the figures regarding service voters can be finalized only just a minute before the start of counting karan tetole ami receive koribo paro and these figures are changing on a daily basis which is being informed to the contesting candidates at the district level পৰৱৰ্তী খবৰলৈ আগবাঢ়িম ফকিৰগঞ্জৰ নিৰ্দিষ্ট 3 ছাত্ৰীক উদ্ধাৰ কৰা হৈছে গুৱাহাটীৰ পৰা উদ্ধাৰ কৰিছে ছাত্ৰীকেগৰাকী সোমবাৰে স্কুললৈ ওলাই যোৱাৰ পিছতে নিৰ্দেশ হৈছিল 3 গৰাকী ছাত্ৰী আৰু 3ৰে ঘৰ ফকিৰগঞ্জৰ বালাটাৰী গাঁৱত বুলি জনা গৈছে ঘটনা সন্দৰ্ভত আৰক্ষীৰ তদন্ত আছে অব্যাহত ব্রেকিং নিউজ মাতৃক হিৰসেট কৰা পূজা মালাঙৰ মৃত্যু হল পশ্চিম কাৰ্বি আংলঙৰ ডেৰামুখত পূজাই হত্যা কৰিছিল নিজ মাতৃ কাৰাগাৰতে হঠাৎ অসুস্থ হৈ পূজা মালাঙৰ মৃত্যু ঘটিল অসুস্থ পূজাক চিকিৎসালয়ত ভৰ্তি কৰোৱাইছিল কাৰাগাৰ কৰ্তৃপক্ষই 22 এপ্ৰিলত মাতৃক হিৰসেট কৰিছিল পূজাই মাতৃক হিৰসেট কৰা ঘটনাটোৱে ব্যাপক প্ৰতিক্ৰিয়া সৃষ্টি কৰিছিল চাঞ্চলৰ সৃষ্টিকাৰী এটা ঘটনা আৰু মাতৃক হিৰসেট কৰা পূজা মালাঙৰ মৃত্যু ঘটিছে ইতিমধ্যে কাৰাবাসত আছিল আৰু পশ্চিম কাৰ্বি কাৰাগাৰত আছিল পশ্চিম কাৰ্বি আংলঙৰ ডেৰামুখত পূজাই হত্যা কৰিছিল মাতৃ কাৰাগাৰতে হঠাৎ অসুস্থ হৈ পৰিছিল পূজা মালাঙৰ মৃত্যু ঘটিছে অসুস্থ পূজাক চিকিৎসালয়ত ভৰ্তি কৰোৱাইছিল কাৰাগাৰ কৰ্তৃপক্ষই আৰু 22 এপ্ৰিলত মাতৃক হিৰসেট কৰা এই ঘটনাটো সংঘটিত কৰিছিল পূজাই ৰাজ্যৰ ৰাজপথত মৃত্যুৰ কিৰিলি প্ৰতিনিয়ত দুৰ্ঘটনাৰ সংকাত এতিয়া ৰাজ্যৰ পথচাৰী মাত্ৰ 24 ঘণ্টা দুটাকৈ শিহৰণকাৰী ভয়ংকৰ দুৰ্ঘটনাত বিহুৱতী নিশামণি হালুৰ মৃত্যু আৰু তাৰ পিছতে অত্যাধিক গতিৰে গাড়ী চলাই দুৰ্ঘটনাত পতিত হৈ মৃত্যু খাবতিলে 3 গৰাকীকৈ যুৱতীয়ে দুটা ভয়ানক দুৰ্ঘটনাৰ ৰাজ্য কপোৱাৰ সমান্তৰালকৈ সোমবাৰে নিশা ধেমাজিত সংঘটিত হৈছে আন এটা ভয়ানক দুৰ্ঘটনা ইফালে সোমবাৰে নিশাৰ ভাগতো জাগিৰোডতো ঘাইপথত দুৰ্ঘটনাত মৃত্যু ঘটিল এজনৰ কাজিৰঙাতো দুৰ্ঘটনাত মৃত্যু হৈছে এজন লোকৰ ৰাজ্যৰ ৰাজপথ দুৰ্ঘটনাৰে জৰ্জৰিত হোৱাৰ সময়তে ৰাজ্যৰ পথ দুৰ্ঘটনা আৰু দুৰ্ঘটনাত মৃত্যুক লৈ মুখ্য সচিব ডক্টৰ ৰবি কোটাৰ এক পৰ্যালোচনা বৈঠকত উদ্বেগজনক তথ্য প্ৰকাশ কৰিছে মুখ্য সচিবগৰাকীয়ে চলিত বৰ্ষৰ প্ৰথম 3টা মাহত ৰাজ্যত সংঘটিত হয় প্ৰায় 4,000
219টাকৈ দুৰ্ঘটনা 4219টা দুৰ্ঘটনা সংঘটিত হৈছে চলিত বৰ্ষৰ প্ৰথম 3টা মাহতেই আৰু 4 সহস্ৰাধিক দুৰ্ঘটনাত প্ৰাণ হেৰুৱাইছে 1008 গৰাকী লোকে ৰাজ্যত প্ৰতিদিনে দুৰ্ঘটনাত প্ৰাণ হেৰুৱাইছে গড়ে 11 গৰাকীকৈ লোকে নগাঁও কামৰূপসহ 9খন জিলাত মৃত্যুৰ হাৰ আটাইতকৈ বেছি বুলি প্ৰকাশ কৰিছে মুখ্য সচিবে দুৰ্ঘটনা ৰোধৰ বাবে কেইবাটাও গুৰুত্বপূৰ্ণ নিৰ্দেশনা দিছে মুখ্য সচিবে প্ৰতিটো দুৰ্ঘটনাৰ পিছত DCSSP তাৎক্ষণিক পৰ্যালোচনাৰ নিৰ্দেশনা দিছে ৰবি কোটাই হুৰাপান কৰি গাড়ী চলোৱা অত্যাধিক গতি ৰোধত কঠোৰ ব্যৱস্থাৰ নিৰ্দেশনা দিছে মুখ্য সচিব গৰাকী আৰু পথৰ কাষত অবৈধ পাৰ্কিং ৰোধৰ ওপৰতো কঠোৰ ব্যৱস্থা ল'বলৈ নিৰ্দেশনা দিছে আৰক্ষী ধেমাজিৰ টেলিজানৰ যি ভয়ংকৰ পথ দুৰ্ঘটনা ট্ৰাকত খুন্দা মাৰে তীব্ৰবেগী ছুইফ্ট বাহনে সৌভাগ্যক্ৰমে প্ৰাণ ৰক্ষা পৰিছে ছুইফ্ট বাহনখনত থকা আৰোহীৰ ছুইফ্টখনত আছিল দুগৰাকী যুৱকসহ এগৰাকী যুৱতী ধেমাজি টেলিজানৰ ভয়ংকৰ পথ দুৰ্ঘটনা ট্ৰাকত খুন্দা মাৰিলে তীব্ৰবেগী ছুইফ্ট বাহন এখনে সৌভাগ্যক্ৰমে প্ৰাণ ৰক্ষা ছুইফ্টখনত থকা আৰোহীৰ আৰু ছুইফ্টখনত আছিল দুজন যুৱক এগৰাকী যুৱতী জাগিৰোডৰ সেমি কণ্ডাক্টৰ প্ৰকল্পৰ সমীপত নিশা ভয়ংকৰ পথ দুৰ্ঘটনা ৰৈ থকা ট্ৰাকত প্ৰচণ্ড জোৰে খুন্দা মাৰিলে ছুইফ্ট বাহন এখনে ২৭ নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ উৰণ হেতুৰ হোৱা এই দুৰ্ঘটনাটো থিতাতে মৃত্যুক আঁকোৱালি ল'লে এজনে নিহত লোকজন ২৭ বছৰীয়া আসিফুল ইছলাম গুৰুতৰভাৱে আহত আন 6 গৰাকী লোকক গুৱাহাটীলৈ প্ৰেৰণ কৰা হয় নগাঁৱৰ পৰা গুৱাহাটী অভিমুখী আছিল এই ছুইফ্ট বাহনখন বিতৰ্কত ৰাজস্থান ৰয়েলছৰ অধিনায়ক তথা অসম সন্তান ৰিয়ান পৰাগ মঙলবাৰে পাঞ্জাব কিংছৰ বিৰুদ্ধে চলি থকা মেচৰ মাজতে ড্ৰেছিং ৰুমত ই-চিগাৰেট সেৱন কৰি থকা দেখা গৈছিল এটা তেনেকুৱা ভিডিঅ' পোহৰলৈ অহাৰ লগে লগে বিতৰ্কত সোমাই পৰিছে এতিয়া ৰিয়ান পৰাগ কেমেৰাত বন্দী হৈছে ৰিয়ানে ই-চিগাৰেট সেৱন কৰা দৃশ্য BCCIৰ নিয়ম অনুসৰি ড্ৰেছিং ৰুমত আৰু ষ্টেডিয়ামৰ চৌহদত ধূমপান নিষিদ্ধ ভাৰতত 2019 PECAৰ অধীনত নিষিদ্ধ ইলেক্ট্ৰনিক চিগাৰেট আইন বলবৎ কৰা হৈছিল আৰু এই আইনমতে কোনো খেলুৱৈ নিয়ম উলংঘন কৰিলে মেচ ফি কৰ্তনৰ লগতে জেলো হ'ব পাৰে ৰিয়ানৰ ই-চিগাৰেট সেৱনৰ দৃশ্য এতিয়া ভাইৰেল হৈ পৰিছে চাৰিওপিনে ৰাষ্ট্ৰীয় সংবাদ মাধ্যমত ৰিয়ান তীব্ৰ সমালোচনাৰ সন্মুখীন হৈছে এতিয়ালৈকে এই সন্দৰ্ভত ৰাজস্থান ৰয়েলছৰ কৰ্তৃপক্ষৰ ফালৰ পৰা কোনো স্পষ্টীকৰণ অৱশ্যে দিয়া হোৱা নাই BCCIৰ নিয়ম অনুসৰি এই প্ৰটকল ভংগৰ বাবে যি শাস্তি আছে সেয়া যদি ৰিয়ানৰ ক্ষেত্ৰত প্ৰযোজ্য হয় এনে নিশ্চিতৰূপে বিপদত পৰিব পাৰে ৰিয়ান পৰাগ উল্লেখযোগ্য যে ইয়াৰ পূৰ্বে ৰাজস্থান ৰয়েলছৰ মেনেজাৰ ৰমি ভিন্দাৰক টিম ডাকআউটত মোবাইল ফোন ব্যৱহাৰ কৰাৰ বাবে BCCI কাৰণ দেখুৱাবলৈ জাননী জাৰি কৰিছিল আৰু যাৰ ফলত PMOAৰ প্ৰটকল উলংঘন হৈছিল বোৰ্ডে $1 লাখ জৰিমনা বিহিছিল এতিয়া ৰিয়ানৰ ক্ষেত্ৰত BCCI কি ব্যৱস্থা গ্ৰহণ কৰে সেয়া লক্ষণীয় হ'ব সময়খিনিতে এটা চমু বাণিজ্যিক বিৰতিৰ अक्कर बक्कर बम्बे बो ঘৰত কোনটো TMT লগাইছে माइथन स्टील আপোনাৰ ওপৰত ট্ৰাষ্ট কৰিব পাৰি ओके ষ্ট্ৰং মানে মাইথান ষ্টীল অভিলেখ হাৰত ভুটান স্থিতাৱস্থা নে পৰিৱৰ্তন সমষ্টিৰ পুনৰ নিৰ্ধাৰণ কাৰ পক্ষত ভোটাৰ ব্ৰহ্মপুত্ৰৰ পৰা বৰাকলৈ কাৰ বতাহ বলি ভোটাৰৰ অভিমতৰ গাণিতিক বিশ্লেষণ ফলাফল ঘোষণাৰ পূৰ্বে সঠিক সূক্ষ্ম সমীকৰণ বংগৰ বুথত ভোটগ্ৰহণ শেষ হোৱাৰ লগে লগে 29 এপ্ৰিলৰ সন্ধিয়া 5 বজাৰ পৰা অবিৰতভাৱে নিউজ 18 অসম নৰ্থ ইষ্টত মহাসংগ্ৰামৰ এক্সিট পোল Star Cement and Real Active Coconut Water present
Mohasongram, co-presented by JSW Deluxe Paints. Presented by Star Cement, Solid Setting and Real Active Coconut Water, Refreshing Hydration with no added sugars. Co-presented by JSW Deluxe Paints. Co-powered by Everyday Masala. Special partner JIS University. Crack JET 26 JIS University Entrance Test. Technology partner Data Mission. अक्कर बक्कर बम्बे बो ঘৰত কোনটো টিএমটি লগাইছে माइथन स्टील আপোনাৰ ওপৰত ট্ৰাষ্ট কৰিব পাৰি ओके ষ্ট্ৰং মানে মাইথান ষ্টীল বাৰে বাৰে অংক কৰিছে কিন্তু উত্তৰ ওলোৱা নাই অগপৰ সিংগল ডিজিটৰ পৰা ডাবল হ'বনে অগপৰ আসন হিচাপ নিকাচ কৰিবলৈ অগপৰ ভিতৰ চৰাত চলিল পৰ্যালোচনা বৈঠক খানাপাৰাৰ 9 মাইলত এখন হোটেলত সোমবাৰে চলিল অগপৰ হিচাপ নিকাচ সভাপতি অতুল বৰা কাৰ্যকৰী সভাপতি কেশৱ মহন্তৰ নেতৃত্বত চলা এই বৈঠকত 26টা সমষ্টিৰ পৰ্যালোচনা কৰে অগপ নেতৃত্বই কেইবাগৰাকীও অগপৰ শীৰ্ষ নেতৃত্বৰ লগতে একাংশ প্ৰাৰ্থীয়ে দাঙি ধৰিলে ভোটৰ খতিয়ান অতি সংগোপনে অনুষ্ঠিত হোৱা এই বৈঠকৰ পাছতে অগপ নেতৃত্বৰ ঘোষণা পূৰ্বতকৈ এইবাৰ বেছি আসনত জিকিব অগপ কাৰণ অগপত নাই চিপ্ৰাং মৰা মানুহ চাৰিটাই খুলে বাট চাই থাকোঁ চাৰিটাই সম্ভাৱনা আছে আমি তেনেকৈ ভাবিছোঁ ভাল হ'ব লাগে যথেষ্ট আমাৰ তেনেকুৱা কোনো আমাৰ সমষ্টিবিলাকত তেনেকুৱা কোনো ধৰণৰ প্ৰাৰ্থীসকলে তেনেকুৱা কথা কোৱা নাই পূৰ্বতকৈ বৃদ্ধি পাব আসন পূৰ্বতকৈ বৃদ্ধি পাব এনডিএ মিত্ৰজোঁটৰ চৰকাৰ গঠন কৰিবলৈ সাজু অগপ দল কিন্তু এইবাৰ কেইজন মন্ত্ৰী বিচাৰিব সেয়া এতিয়াও নিশ্চিত নহয় সভাপতি অতুল বৰা মুখত সন্তুষ্টিৰ হাঁহিৰে অতুল বৰাই ক'লে গদ্দাৰ নাই अक्कर बक्कर बम्बे बो ঘৰত কোনটো টিএমটি লগাইছে माइथन स्टील আপোনাৰ ওপৰত ট্ৰাষ্ট কৰিব পাৰি ओके ষ্ট্ৰং মানে মাইথান ষ্টীল কি ঘটিল আজিৰ দিনটো ৰাজ্য তোলপাৰ লগোৱা ঘটনা দেশৰ সকলো খবৰ ৰাজ্যৰ জ্বলন্ত পৰিৱেশ পৰিস্থিতি আপোনাৰ খবৰ আপোনালোকৰ খবৰ ৰাজনীতিৰ সূক্ষ্ম বিশ্লেষণ পুৱাৰ পৰা নিশালৈ খবৰ আৰু খবৰ দেশৰ সৰ্ববৃহৎ নিউজ নেটৱৰ্ক সঠিক সময়ত শুদ্ধ খবৰ অভিলেখ হাৰত ভোটদান স্থিতাৱস্থা নে পৰিৱৰ্তন সমষ্টিৰ পুনৰ নিৰ্ধাৰণ কাৰ পক্ষত ভোটাৰ ব্ৰহ্মপুত্ৰৰ পৰা বৰাকলৈ কাৰ বতাহ বলি ভোটাৰৰ অভিমতৰ গাণিতিক বিশ্লেষণ ফলাফল ঘোষণাৰ পূৰ্বে সঠিক সূক্ষ্ম সমীকৰণ বংগৰ বুথত ভোটগ্ৰহণ শেষ হোৱাৰ লগে লগে 29 এপ্ৰিলৰ সন্ধিয়া 5 বজাৰ পৰা অবিৰতভাৱে নিউজ 18 অসম নৰ্থ ইষ্টত মহাসংগ্ৰামৰ এক্সিট পোল Star Cement and Real Active Coconut Water present Mohasongram, co-presented by JSW Deluxe Paints. Presented by Star Cement, Solid Setting and Real Active Coconut Water, Refreshing Hydration with no added sugars. Co-presented by JSW Deluxe Paints. Co-powered by Everyday Masala. Special partner JIS University. Crack JET 26 JIS University Entrance Test. Technology partner Data Mission. अक्कर बक्कर बम्बे बो ঘৰত কোনটো টিএমটি লগাইছে माइथन स्टील আপোনাৰ ওপৰত ট্ৰাষ্ট কৰিব পাৰি ओके ষ্ট্ৰং মানে মাইথান ষ্টীল বাৰে বাৰে অংক কৰিছে কিন্তু উত্তৰ ওলোৱা নাই অগপৰ সিংগল ডিজিটৰ পৰা ডাবল হ'বনে অগপৰ আসন হিচাপ নিকাচ কৰিবলৈ অগপৰ ভিতৰ চৰাত চলিল পৰ্যালোচনা বৈঠক খানাপাৰাৰ 9 মাইলত এখন হোটেলত সোমবাৰে চলিল অগপৰ হিচাপ নিকাচ সভাপতি অতুল বৰা কাৰ্যকৰী সভাপতি কেশৱ মহন্তৰ নেতৃত্বত চলা এই বৈঠকত 26টা সমষ্টিৰ পৰ্যালোচনা কৰে অগপ নেতৃত্বই কেইবাগৰাকী
অৱশেষত মুখ খুলিলে মহানগৰীৰ পৰা নিৰ্দেশ হোৱা ভাৱনা শৰ্মাই সমগ্ৰ ঘটনাটোক লৈ সামাজিক মাধ্যমত তেওঁ কিছু স্পষ্টীকৰণ দাঙি ধৰিছে প্ৰেমিক নিহাৰজ্যোতি শৰ্মাৰ বিৰুদ্ধে বিস্ফোৰক অভিযোগ আনিলে ভাৱনা শৰ্মাই দীৰ্ঘদিনে প্ৰেমিকে ভয় ভাবুকি দি অহাৰ অভিযোগ আনিলে সম্পৰ্ক ত্যাগ কৰিলেই ব্যক্তিগত ফটো ভাইৰেল কৰি দিয়াৰ ভাবুকি দিয়াৰো আনিলে অভিযোগ 24 এপ্ৰিলত নিজে ঘৰৰ পৰা শ্বিলঙলৈ গৈছিল ভাৱনা শৰ্মা আৰু ইফালে শ্বিলঙৰ হোটেলতো মই অকলেই প্ৰৱেশ কৰিছিলোঁ বুলিও কৰিলে মন্তব্য প্ৰেমিকৰ ভাবুকিৰ বাবে জীৱন শেষ কৰাৰ কথা ভাবিছিলোঁ বুলিও তেওঁ মন্তব্য কৰিছে সেই কাম কৰিব নোৱাৰি উভতি অহা বুলি মন্তব্য প্ৰেমিকৰ বিৰুদ্ধে ইতিমধ্যে গোচৰ তৰিছে ভাৱনা শৰ্মাই আৰু আৰক্ষী সম্পূৰ্ণ সহযোগ কৰিব বুলি জনাইছে 2 বছৰৰ পৰা মই নিহাৰজ্যোতি শৰ্মাৰ সৈতে এটা সম্পৰ্কত আছিলোঁ এই সম্পৰ্কটো দুয়ো পক্ষৰ পৰিয়ালেও জানিছিল কিন্তু সময়ৰ লগে লগে মই বহুত চাপ ভয় আৰু ধমকি অনুভৱ কৰিছিলোঁ মোক কোৱা হৈছিল যে যদি মই সম্পৰ্কটো এৰি দিওঁ তেন্তে মোৰ ব্যক্তিগত ফটো আৰু ভিডিঅ'বোৰ জনসমাজত প্ৰকাশ কৰা হ'ব লগতে মোক এইটো কোৱা হৈছিল যে মোৰ বা মোৰ পৰিয়ালৰ ক্ষতি কৰিব এই সকলোবোৰৰ বাবে মই বহুত দিন ধৰি ভয় আৰু চাপত আছিলোঁ মই এইবোৰ কথা কাকো ক'ব পৰা নাছিলোঁ আনকি নিজৰ পৰিয়ালকো ক'ব পৰা নাছিলোঁ 24 এপ্ৰিলত মই যি পদক্ষেপ লৈছিলোঁ সেইটো এই দীঘলীয়া সময় ধৰি জমা হোৱা ভয় আৰু মানসিক চাপৰ ফল আছিল মই এতিয়া FIR দাখিল কৰিছোঁ আৰু পুলিচৰ সৈতে সম্পূৰ্ণ সহযোগিতা কৰি আছোঁ